Gauhati University registration correction ওপৰত আজিৰ এই ভিডিওটো আপুনি চাবই লাগিব খুবেই ইম্পৰ্টেন্ট বহুজনে কমেন্ট কৰিছিল যে দাদা registration correction কেনেকৈ কৰিম আমি ৰেজিষ্ট্ৰেচনত মোৰ পিতৃৰ নাম ভুল আছে মোৰ মাতৃৰ নাম ভুল আছে মোৰ নাম ভুল আছে এটসেট্ৰা এটসেট্ৰা আমি ইয়াত দুটা বিষয় আলোচনা কৰিম এটা হ'ল অনলাইন ৰেজিষ্ট্ৰেচন আৰু এটা হ'ল অফলাইন ৰেজিষ্ট্ৰেচন ঠিক আছে যিসকলে অফলাইন ৰেজিষ্ট্ৰেচন পাইছে 90 চনৰ কথা কৈছো মই 2012 13 কথা কৈছো ঠিক আছে এই দুটা বিষয় আলোচনা কৰিম আজিৰ এই ভিডিওটো খুব ইম্পৰ্টেন্ট ভালদৰে মন দি চাবা শৰ্ট ভিডিও চালে নহব এইটো ভিডিওত ভালদৰে বুজি ল'ব হা ভিডিও স্কিপ নকৰিব প্লিজ আপোনালোকে ভিডিওটো চাই আছে যদি লাইক কৰক প্লিজ লাইক কৰক আৰু চেনেলটো সাবস্ক্ৰাইব কৰক বহুজনে চেনেলটো সাবস্ক্ৰাইব নকৰাকৈ গুচি যায় আৰু ভিডিওবিলাক লাইক নকৰে আপোনালোকে ফেচবুকত কিমান ধৰণৰ পোষ্ট লাইক কৰে নে এইবিলাক ইম্পৰ্টেন্ট ইনফৰমেটিভ ভিডিও লাইক কৰিব লাগে ঠিক আছে লাইক কৰিব বুলি আশা ৰাখিছো ওকে ভালকে বুজাম ভালদৰে মন দিব যাতে এনে যাবলগীয়া নহয় এদিন সুধিব যাব নেক্সট দিনা লৈ যাব দুবাৰ যাতে যাবলগীয়া নহয় আৰু আজি তাৰিখ কিমান আজি হৈছে 24 জুলাই 2025 বৰ্তমান সময়ত এই তথ্যখিনি প্ৰযোজ্য আমি কিদৰে ৰেজিষ্ট্ৰেচন কাৰেকশ্যন কৰিলো তাৰ ওপৰত আজিৰ এই ভিডিও এতিয়া আমি আহিছো মুখ্য ভিডিওটোলৈকে যদি আমি অনলাইন ৰেজিষ্ট্ৰেচনখন কাৰেকশ্যন কৰিব লাগে তেতিয়াহ'লে কি কৰিব লাগিব আমি কি প্ৰথমতে যোগাৰ কৰিব লাগিব প্ৰথমতে আমি এপ্লিকেশ্যন এখন যোগাৰ কৰিব লাগিব এপ্লিকেশ্যনখন লিখিব লাগিব টু দা ৰেজিষ্টাৰ গৌহাটী ইউনিভাৰ্চিটি গোপীনাথ বৰদলৈ নগৰ গুৱাহাটী 781014 প্ৰথমতে মই অনলাইনৰ কথাখিনিহে কৈছোঁ দেই অনলাইন যিখিনি ৰেজিষ্ট্ৰেচন আছে 2017-18 বেটছ যিখিনি 17ৰ পৰা যিখিনি অনলাইন আছে অনলাইনখিনিৰ কথা কৈছোঁ মই গতিকে এড্ৰেছটো আমি ৰেজিষ্টাৰলৈকে লিখিব লাগিব গুৱাহাটী ইউনিভাৰ্চিটি গোপীনাথ বৰদলৈ নগৰ গুৱাহাটী 781014 গৌহাটী ইউনিভাৰ্চিটি অ'কে নট গুৱাহাটী গৌহাটী ইউনিভাৰ্চিটি এইখিনি শুদ্ধকৈ লিখিব ছাবজেক্টটো দিব এপ্লিকেশ্যন ফৰ কাৰেকশ্যন অফ নেম ইন ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট ৰেছপেক্টেড ছাৰ আই উড লাইক টু ইনফৰ্ম ইউ ডেট গোটেইখিনি বস্তু দিব লাগিব আৰু মাই কাৰেক্ট নেম ইজ অমুক অমুক গোটেইখিনি দিব লাগিব আমি এনেকৈ গোটেইখিনি ৰেডি কৰি ছাবমিট কৰিছিলোঁ গতিকে এতিয়া আমি ইয়াৰ লগত কি দিব লাগিব সেইখিনি বুজিব আমি ইয়াৰ লগত দিব লাগিব জেৰক্স কপি অফ AHSCC অৰিজিনেল ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট যদি কাৰোবাৰ AHSCCত যদি কাৰোবাৰ মানে ভুল হৈ আছে প্ৰথমতে হায়াৰ ছেকেণ্ডাৰীখন শুদ্ধ কৰি ল'ব লাগিব শুদ্ধ কৰি তাৰপিছত আপোনালোকে কি কৰিব গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে কাৰেকশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব অ'কে ইয়াত অনলাইন পৰ্টেলৰ কথা নাই যিখিনি ভিডিঅ'ত কৈছে সেইখিনিয়ে বৰ্তমান সময়ত আৰু বৰ্তমান আজিৰ ডেটত আৰু অনলাইন কপি অফ গুৱাহাটী ইউনিভাৰ্চিটি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট যিখন অনলাইন কপিটো আছে ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটৰ সেইটো ঠিক আছে ইয়াত অৰিজিনেল কপি দিছোঁ আমি তোমালোকৰ অনলাইন কপি হ'ব যিসকলৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন ইয়াত অৰিজিনেল মানে সেইখন আগৰ আছিল 12-13 আছিল মানে এইখন আমি যাক ছাবমিট কৰিছোঁ তেওঁৰ তাৰ মানে কি হ'ল মোৰ লগৰে হয় আমি গৈছিলোঁ তেওঁৰ হ'ল 12-13 তেওঁৰ অফলাইন হেৰি আছিল ৰেজিষ্ট্ৰেশ্যন আছিল ঠিক আছে 1 কপি পাছপৰ্ট চাইজ ফটো ঠিক আছে এইখিনি ডকুমেণ্টছ প্ৰথমতে লাগিল এপ্লিকেশ্যন নেক্সট লাগিল আমাক AHSCৰ তাৰপিছত নেক্সট লাগিল আমাক গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰেজিষ্ট্ৰেশ্যনখন জেৰক্স কপি আৰু এইখিনি ঠিক আছে এতিয়া আমি এইখিনি বস্তু আমি ৰেডি কৰি আমি ক'ত দিব লাগিব ৰেজিষ্টাৰ অফিচত দিব লাগিব গুৱাহাটী ইউনিভাৰ্চিটি যিটো য'ত ৰেজিষ্টাৰ ছাৰ বহে তাতে কাৰ্যালয়ত আমি জমা দি আহিব লাগিব ফৰ কাৰেকশ্যনৰ কাৰণে কিয় আহিছে কাৰেকশ্যনৰ কাৰণে এইখিনি জমা দিব আহিছোঁ পিন মাৰি ধুনীয়াকৈ তাত জমা দিব ঠিক আছে কনচেপ্ট ক্লিয়াৰ গতিকে নেক্সট মই বুজাইছোঁ যে যিসকলৰ 12-13 বা 90 চনৰে হয় ঠিক আছে 90 চনততো এতিয়ালৈকে আৰু শুদ্ধ কৰিব বাকী নাথাকে আগতে কৰি লৈছে যিসকলৰ 12-13 বা যিসকলৰ অফলাইন যি ৰেজিষ্ট্ৰেশ্যন তেওঁলোকে কি কৰিব অফলাইন ৰেজিষ্ট্ৰেশ্যনৰ সকলে ছেম প্ৰচেছ এপ্লিকেশ্যনখন ছেম লিখিব ইয়াতে অৰিজিনেল কপি অফ গুৱাহাটী ইউনিভাৰ্চিটি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট যিটো অৰিজিনেল ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট পাইছে অফলাইন সেইখন চাৰেণ্ডাৰ কৰিব লাগিব ঠিক আছে তাত পিন মাৰি দিব লাগিব সেইখন 1 কপি পাছপৰ্ট চাইজ ফটো এইখিনি হ'ল এই ছেম বস্তু আৰু ছেম কিন্তু ইয়াতে অৰিজিনেল লিখিব লাগিব ঠিক আছে বুজি পালে ইয়ালৈকে এইখিনি বস্তু ছাবমিট কৰিব লাগিব আৰু বুজাই থাকিব নালাগে মই ভুল নকৰিব তাৰপিছত আপোনালোকে ক'ৰ পৰা কালেকশ্যন কৰিব খুব বেছি 2 সপ্তাহ কেতিয়াবা 20 দিন লাগি যায় আপোনালোকে ৰেজিষ্ট্ৰেশ্যন এণ্ড এফিলিয়েশ্যন আই থিংক ৰেজিষ্ট্ৰেশ্যন এফিলিয়েশ্যন ব্ৰাঞ্চটোত যাব লাগিব তাত গৈ কালেক্ট কৰিব পাৰিব ঠিক আছে তাত ছাৰক তাতে সুধিলে হ'ল যে আমি জমা দিছিলোঁ এনেকুৱা নামটো আহিছে নেকি আমাৰ কাৰেকশ্যনখন আৰু যিসকলৰ অনলাইনসকলে অনলাইনতে ঠিক হৈ যাব অলপতে আমাৰ ওচৰৰ ল'ৰা এজনে দিছিল আকাশদ্বীপ ভট্টাচাৰ্য বুলি তেওঁৰ শুদ্ধ হৈছে মাতৃ নামটো অকণমান ভুল হৈ আছিল ঠিক আছে কেতিয়াবা হৈ যায় এনেকুৱা গতিকে ক্লিয়াৰ হ'ল এই ভিডিঅ'টোত ভালকৈ বুজাই দিছোঁ ইয়াত আৰু কোনো প্ৰশ্ন নুঠে ধুনীয়াকৈ জমা দিব শনিবাৰে নাযাব শনিবাৰে বন্ধ থাকে সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে ঠিক আছে তাতে যাই ৰেজিষ্টাৰ অফিচত কাৰ্যালয়ত জমা দিব এইখিনি ঠিক আছে ক্লিয়াৰ বহুত গৰম আজি বাপৰে প্ৰিয়াংকা চৌধুৰীৰ
আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আমাক জনাবলৈ নাপাহৰিব লগতে আপোনালোকৰ যদি কিবা সমস্যা আছে তেতিয়াহ'লে আমাক জনাবলৈ শংকাবোধ নকৰিব আমি পৰৱৰ্তী সময়ত আপোনালোকৰ সমস্যাসমূহ সমাধান কৰিবলৈ নিশ্চয় চেষ্টা কৰিম